নমস্কার প্রদর্শক দি প্রাইম সলে সকলকে স্বাগত জানাইছো পাটি আছিলু মিজু জাতীয়তাবাদৰ কথা জি উত্থান পৰিলক্ষিত হৈছে মই পুনে পুনে পলাসাং মাই ডাঙৰি আপোনাৰ সৰলে যাম অন্য জি সকল প্যানেলিষ্ট আজি উপস্থিত আছে গুটেই কিজন ৰাজনৈতিক ব্যক্তি তেওঁলোকে নিজৰ নিজৰ ব্যাখ্যা আগবঢ়ালে আপোনাৰ দৃষ্টিত এতিয়া অসমৰ জি জাতীয়তাবাদ সেই জাতীয়তাবাদ অক্ষুণ্ণ ৰাখিবলৈ কিবা উপায় আছে নে বা অক্ষুণ্ণ ৰখাৰ দিশত কৰিবলগীয়া কি আছে মই আগতেও কৈছো যে দিল্লীত আচলতে যি চৰকাৰে নাথাকক কিয় এ জি পি বিজেপি কংগ্ৰেছ যি চৰকাৰে নাথাকক কিয় কেন্দ্ৰত কেন্দ্ৰই উত্তৰ পূৰ্বাঞ্চলৰ মানুহক যেতিয়াই শোষণ কৰিছে প্ৰবঞ্চনা কৰিছে প্ৰতাৰণা কৰিছে সেই সময়তে ইয়াতে জাতীয়তাবাদৰ উত্থান হৈছে মই আগতে মণিপুৰৰ কথা কৈছোঁ মিজোৰামৰ কথা কৈছোঁ মণিপুৰত আপোনাৰ মানে কিমান মানুহ মৰিলে দুমাহ পৰ্যন্ত জ্বলিলে কেন্দ্ৰই যেনেধৰণে তাত গুৰুত্ব প্ৰদান কৰিব লাগিছিল বা বিজেপিয়ে যেনেধৰণে গুৰুত্ব প্ৰদান কৰিব লাগিছিল নকৰিলে এনেধৰণৰ যিবিলাক বিষয় যেতিয়াই সুযোগটো আচলতে ৰাষ্ট্ৰই দিয়ে যেতিয়াই ৰাষ্ট্ৰই সুযোগ দিব তেতিয়াই জাতীয়তাবাদৰ আকৌ উত্থান হ'ব 85 চনত জাতীয়তাবাদৰ উত্থান হৈছে আৰু কেৱল আমি গোটেই জাতীয়তাবাদ বা আঞ্চলিকতাবাদ এই বিষয়টো আমি দুই ধৰণে বিশ্লেষণ কৰিব পাৰোঁ এটা ৰাজনৈতিক বিশ্লেষণ আৰু এটা সামাজিক বিশ্লেষণ হয় ৰাজনৈতিকভাৱে যদি আমি বিশ্লেষণ কৰোঁ আপুনি চাব যে যেতিয়াই ৰাষ্ট্ৰই সুযোগ দিছে তেতিয়াই জাতীয়তাবাদৰ উত্থান হৈছে তেনেধৰণৰ যিবিলাক বিষয় সুযোগ মানে কি যেতিয়াই এই আমাৰ ইয়াৰ জাতি জনগোষ্ঠীসমূহে যিটো বিষয় নিজক সুৰক্ষিত কৰিবৰ কাৰণে বিচাৰিব নিজক সুৰক্ষিত কৰিব বিচৰাৰ সময়ত যেতিয়াই ৰাষ্ট্ৰই তাক শোষণ দমন কৰিব বিচাৰিব তেতিয়াই জাতীয়তাবাদৰ উত্থান হ'ব অন্য এটা বিষয় এই যেতিয়া ZPMৰ কথা যিটো মিজোৰামৰ কথা আলোচনা হৈ আছে যে ZPMত এই কথা প্ৰমাণ কৰিছে যে জাতীয়তাবাদৰ যেতিয়া উত্থান হয় তেতিয়া কোনো ৰাজনৈতিক দলে বিজেপিৰ ভাৰতবৰ্ষ বা পৃথিৱীৰ ভিতৰতে এটা সৰ্ববৃহৎ ৰাজনৈতিক দল বুলি কোৱা হয় বা তেওঁলোকৰ একেবাৰে মাইক্ৰ' লেভেলত সংগঠন আছে এই কথাও কোৱা হয় বা নিশ্চিতভাৱে মাইক্ৰ' লেভেলত তেওঁলোকৰ সংগঠন আছে গতিকে যেতিয়াই জাতীয়তাবাদ বা আঞ্চলিকতাবাদৰ উত্থান হয় তেতিয়াই যিমান সৰ্ববৃহৎ ৰাজনৈতিক দলেই নহওক কিয় যিমান মাইক্ৰ' লেভেলত তেওঁলোকৰ অৰ্গেনাইজেশ্যন নাথাকক কিয় জাতীয়তাবাদ বা আঞ্চলিকতাভাৱে সেইবিলাক চব চুৰমাৰ কৰি দিয়ে মিজোৰামৰ আন এটা ফেক্টৰ আপুনি নুই কৰিব নোৱাৰে 92% খ্ৰীষ্টিয়ান জনসাধাৰণ গতিকে খ্ৰীষ্টিয়ান হোৱাৰ কাৰণে চাগৈ বিজেপিৰ উত্থান সম্ভৱ হোৱা নাই বা বিজেপিয়ে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত সময়ে সময়ে আলোচনা হৈ আহিছে মেঘালয়তো সেই আলোচনা হৈছে বিজেপি সেইকাৰণেই যিবিলাক কট্টৰ হিন্দুত্ববাদী নেতা সেই কট্টৰ হিন্দুত্ববাদী নেতাসকল তালৈ যোৱাও নাই আপোনাৰ নৰেন্দ্ৰ মোদীৰ কথাই কওক অমিত শ্বাহৰ কথাই কওক বা আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথাই কওক এনেধৰণৰ যিবিলাক কট্টৰ হিন্দুত্ববাদী নেতা আজিৰ তাৰিখত এই নেতাসকলে মিজোৰামত গৈ প্ৰচাৰ কৰাগৈ নাই ৰাজনীতি পথত তাৰ বিপৰীতে কিৰেণ ৰিজিজু গৈছে তাৰ বিপৰীতে সৰ্বানন্দ সোণোৱাল অসমলৈ ঘূৰি আহিলে সেইকাৰণে চাওক অসমৰ জনগাঁথনি আজিৰ তাৰিখত কিছু পৰিৱৰ্তন হৈছে সেই জনগাঁথনিয়ে আচলতে ক'ৰবাত নহয় ক'ৰবাত আজিৰ তাৰিখত আঞ্চলিকতাবাদী শক্তিক উত্থানত বাধা সৃষ্টি কৰিছে কিন্তু এটা কথা ঠিক যে আঞ্চলিক মই কৈছোঁ আগতে মূল সুঁতিৰ আমাৰ ঠাইবিলাকৰ বিপৰীতে আজি বিজেপিৰ লগতেই থাকক বা আন ৰাজনৈতিক দলৰ লগতেই নাথাকক কিয় আজি বিটিএডিত বা বিটিআৰত আঞ্চলিক ৰাজনৈতিক শক্তিৰ উত্থান হৈছে ঠিক তেনেধৰণে কাৰ্বি আংলঙতো আঞ্চলিক ৰাজনৈতিক শক্তিৰ কিন্তু উত্থান হৈছে আজি বহু বাতৰি প্ৰকাশ পাইছে ZPMও এটা পৰ্যায়লৈকে বিজেপিৰ লগত থাকিব এনেধৰণৰ বা কেন্দ্ৰত তেওঁলোকক সহযোগিতা কৰিব এনেধৰণৰ কথাটো কৈছে যাকে সহযোগিতা নকৰক কিয় কেন্দ্ৰত কিন্তু আঞ্চলিকতাবাদী তেওঁলোকৰ যিটো শক্তি বা চিন্তা চেতনা সেইখিনি অটুট ৰাখিছে যিটো কথা তুলাম গগৈ ডাঙৰীয়া আমাৰ মাজত আছে অৱশ্যে তেওঁ এগৰাকী অসম গণ পৰিষদৰ নতুন প্ৰজন্মৰ নেতা ইয়াৰ আগতেও যেতিয়া 85 চনত অসম গণ পৰিষদৰ চৰকাৰ হৈছিল 96 চনত অসম গণ পৰিষদৰ চৰকাৰ হৈছিল তেতিয়া আচলতে যেনেধৰণে অসম গণ পৰিষদে আঞ্চলিক চৰিত্ৰটো অক্ষুণ্ণ ৰাখি অসম চুক্তিকে আদি কৰি যিবিলাক বিষয় আগুৱাই নিব লাগিছিল সেই বিষয়বিলাক আগুৱাই নিব নোৱাৰাৰ কাৰণে আজিৰ তাৰিখত অসম গণ পৰিষদৰ যিসকল এই প্ৰজন্মৰ যিবিলাক ৰাজনৈতিক নেতা আছে তেওঁলোকে তাৰ ভুক্তভোগী হ'বলগীয়া হৈছে বা সেই সময়ত যদি সেই কামখিনি কৰি থলেহেঁতেন শেষ কৰক মৰিব লাগে সেই কামখিনি যদি কৰি থলেহেঁতেন অসম চুক্তি যদি ৰূপায়ণ বা
এনে ধৰণৰ যিবিলাক ৰাজনৈতিক সুৰক্ষা এই বিষয়বিলাক যদি 95 চনত যদি কৰিলে তেওঁলোক বিফল হৈছে তেওঁলোকে কৰিব নোৱাৰিলে এই ধৰণৰ অভিযোগ আপোনাৰ আৰু যি ধৰণে যত যত আপুনি জাতীয়তাবাদৰ উত্থানৰ কথা কৈছে সেই স্থানসমূহ সুৰক্ষিত সংবিধানৰ বিভিন্ন অনুচ্ছেদ সেই অঞ্চলসমূহ সুৰক্ষিত কৰি ৰাখিছে সেয়া ছিক্স চিডুলেই হওক বা অন্যান্য সংবিধানৰ দফাৰ যোগেদি যি সুৰক্ষা লাভ কৰে সেই সুৰক্ষাসমূহেই হওক গতিকে সেই স্থানসমূহত জাতীয়তাবাদৰ উত্থান ঘটিছে বা তেওঁলোকৰ যি স্বাভিমান জাতি স্বাভিমান সেই স্বাভিমান বাহাল আছে অসমৰ বেলিকে কিন্তু দেখা পোৱা গৈছে বিষয়টো সম্পূৰ্ণ পৃথক মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ আহোঁ এটা বিষয় উত্থাপন কৰিছিলোঁ কংগ্ৰেছক এক প্ৰকাৰ নস্বাত কৰিছে মিজোৰাম বাসীয়ে গতিকে এই জাতীয়তাবাদী চিন্তাধাৰাক আপোনালোকে লগত লৈ যোৱাৰ প্ৰতিশ্ৰুতি দিছে যদিও অনাগত সময়ত সঁচাকৈয়ে সম্ভৱ হ'বনে প্ৰথম কথা হ'ল কংগ্ৰেছে ভোট শ্বেয়াৰটোলৈ যদি চায় আপুনি এই মিজোৰাম ইলেকশ্যনত তেনেহ'লে কংগ্ৰেছে 20% ভোট শ্বেয়াৰ পাইছে 20% মানে আপোনালোকৰ পাইছে 10% 10% হাক পাইছে আমি ক'বলৈ যোৱা নাই আমাৰ খুব হেৰি হৈছে কিন্তু আমি মানে সদনত বহিব পৰা এটা আমাৰ এটা অৱস্থা এটা আছে বিজেপিৰো এজন আছে কিন্তু কথা হৈছে বিজেপিৰ যিটো নীতি আৰু বিজেপিৰ যিটো আজিৰ দিনত বিজেপিৰ যিটো নীতি আৰু আদৰ্শ অটল বিহাৰী বাজপেয়ীৰ দিনৰ বিজেপিৰ পলিটিকেল ফিলছফি আইডিঅলজি বেলেগে আছিলে আৰু আজিৰ দিনত বিজেপিৰ আইডিঅলজিটো হৈছে হিন্দুত্ব হিন্দুত্ব থকা বিজেপিয়ে বাজপেয়ীৰ সময়তো ডাঙৰীয়া হিন্দুত্বই আছিল বাজপেয়ী ডাঙৰীয়া সময়তো মানে তেওঁলোকৰ এইটো সলনি হৈছে বাজপেয়ী ডাঙৰীয়া যেতিয়ালৈকে ৰথ যাত্ৰা কৰা নাছিলে তাৰ আগলৈকে তেওঁলোকৰ পলিটিকেল ফিলছফি বা আইডিঅলজি হিন্দুত্ব নাছিলে তাৰপিছত হৈছে গতিকে বিজেপিৰ যিটো আইডিঅলজি আৰু যিটো ফিলছফি পলিটিকেল ফিলছফি এইটোৰ লগত কোনো ৰাজনৈতিক দল সুৰক্ষিত হ'ব নোৱাৰে আঞ্চলিক ৰাজনৈতিক দল কেনেকৈ কেনেকৈ আপুনি দেখিলে অগপ অসম গণ পৰিষদ আজি অসম গণ পৰিষদ গণ বিচ্ছিন্ন কি কাৰণে হ'ল তেওঁলোকে অসম চুক্তি ৰূপায়ণ কৰি তাৰ ওপৰত গইনা দি পেলাই এটা আঞ্চলিক ৰাজনৈতিক দলৰূপে অসমত আত্মপ্ৰকাশ কৰিলে তাৰপিছত যিখিনি ফলশ্ৰুতি যিখিনি প্ৰতিশ্ৰুতি কৰিলে তেওঁলোকে অসম চুক্তিয়ে ৰূপায়ণ কৰিব নোৱাৰিলে দুটাকে টাৰ্ম থাকিলে তাৰপিছত গণ বিচ্ছিন্ন হ'ল গণ বিচ্ছিন্ন হোৱাৰ পিছত আজি তেওঁলোকে গৈ পেলাই বিজেপিৰ বুকুচাত উঠিছে বুকুচাত উঠি পেলাই যিটো আচল যিটো তেওঁলোকৰ হেৰি আছিলে আপোনালোকৰ সৈতে সংযুক্ত হোৱা আঞ্চলিক ৰাজনৈতিক দলকেইটাক আপোনালোকে কেনেকৈ আগবঢ়াই লৈ যাব জাতীয় দল আপোনাৰ সৈতে আপোনালোকৰ সৈতে সংযুক্ত হৈছে ৰাইজৰ দল আপোনালোকৰ সৈতে ৰাজনৈতিক মিত্ৰতা কৰিছে গতিকে তেওঁলোকৰো এটা এস্পিৰেশ্যন থাকিব গতিকে সেই তেওঁলোকৰ আশা প্ৰত্যাশা বা তেওঁলোকৰ যি ৰাজনৈতিক আশা সেই আশাসমূহো আপোনালোকে পূৰণ কৰিব লাগিব ব্ৰিকবাদৰ ভূমিকা পালন কৰি আপোনালোকে মুখ থাকে ৰাখাইছে মধ্যপ্ৰদেশ বা আন ৰাজ্যসমূহত গতিকে তেওঁলোকক ছিট দিয়াৰ ক্ষেত্ৰত বা আন আন বিষয়বোৰত তেওঁলোকক একমোডেট আপোনালোকে কৰিব লাগিব কিন্তু এই যে আপুনি ক'লে মধ্যপ্ৰদেশত মুখ ঠেকেচা খাইছে আচলতে সেইটো নহয় মধ্যপ্ৰদেশত আমি যেতিয়া নিৰ্বাচন খেলিছোঁ সেইটো সময়ত এইটো আছিলে বিধানসভা বিধানসভা মানে বিধানসভাৰ লৈ পেলাই আমাৰ কোনো তেনেকুৱা ধৰণৰ হেৰি হোৱা নাছিলে এইটো ইণ্ডিয়া এলায়েন্স যিটো হৈছে ইণ্ডিয়া এলায়েন্স বিধানসভাৰ কাৰণে লোকসভাৰ কাৰণে হৈছিলে গতিকে তেওঁলোকে তাত খেলিব বিচাৰিছে আমি গতিকে তেওঁলোকক দিছোঁ আৰু এতিয়া খেলিব তেওঁলোকৰ হেৰি আছে গতিকে আমি দেখিছোঁ যে তেওঁলোকৰ যিখিনি ভোট শ্বেয়াৰ এতিয়া আছে আমি যদি গোটেইখিনি লগ লগাই পেলাওঁ তেতিয়াহ'লে আমি দেখিম ইতিমধ্যে আমি 10 লাখ ভোট বিজেপিতকৈ এবাৰ বেছিকে পাইছোঁ আমি মানে সম্মিলিত বিৰোধীয়ে 52% ভোট পাইছে আপোনালোকে আৰু তেওঁলোকে 48% ভোট পাইছে মধ্যপ্ৰদেশত গতিকে আমি ভাবোঁ লোকসভালৈকে আমাৰ এই ইণ্ডিয়া এলায়েন্স যথেষ্ট মজবুত হৈ থাকিব অটুট থাকিব আৰু সেইকাৰণে আমাৰ খাৰ্গে ডাঙৰীয়াই অহাকালিলৈ এখন বৈঠক দিছিলে কিন্তু এই বৈঠকখন আৰু 18 তাৰিখলৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিষয় অসমৰ দলসমূহক আপোনালোকে ভূমিকা পালন কৰে আমি ইতিমধ্যে 1 তাৰিখে এখন আমাৰ ডিব্ৰুগড়ত এখন অভিৱৰ্তন হৈছিলে এই গোটেইকেইটা দলক লৈ গতিকে সেইখিনি কথা আমি আগতীয়াকে চিন্তা কৰি পেলাই কৰি লৈছোঁ গতিকে আমি এটা ইংগিত দিছোঁ যে এওঁলোকক লৈ পেলাই আমি আগবাঢ়ি যাম আগবাঢ়ি যাব হয় মই সেইটো প্ৰশ্ন সোধো আজিজুৰ ৰহমান আপোনাক আপোনালোক আশ্বস্ত হৈছে কংগ্ৰেছৰ এই প্ৰতিশ্ৰুতিত নাই চাওক ভাৰত সৰ্বভাৰতীয় প্ৰেক্ষাপটত ইণ্ডিয়া এলায়েন্স গঠন কৰাৰ আগতেই কিন্তু অসমত আমি বিৰোধী দলসমূহ আমি ঐক্যবদ্ধ হৈছোঁ গতিকে আমি অসমত আমি আগতীয়াকৈ চিন্তা কৰি আছোঁ যে বিজেপি দলক যদি আমি পৰাভূত কৰিব লাগে তেতিয়াহ'লে আমি গোটেই দলবিলাক একত্ৰিত হ'বই লাগিব আৰু একত্ৰিত হৈ আমি একত্ৰিতভাৱে আমি আগবাঢ়ি গৈ থাকিব লাগিব গতিকে কংগ্ৰেছ দলৰ প্ৰতি আমাৰ আহ্বান এইটো যে আমি তেখেতসকলেও যাতে ভুলৰ পুনৰাবৃত্তি নকৰে
গতিকে আমি সকলোৱে মিলিজুলি কেনেকৈ আগবাঢ়িব পৰা যায় তাৰ কাৰণে আমি সকলোৱে চিন্তা চৰ্চা কৰিব লাগিব আৰু ইতিমধ্যে ত্ৰিশ তাৰিখত আৰু এক তাৰিখে ডিব্ৰুগড়ত যি অভিৱৰ্তন হৈছে সেই অভিৱৰ্তনত কিন্তু এই গোটেই বিষয়বিলাক পুংখানুপুংখভাৱে আমাৰ আলোচনা হৈছে তিনি তাৰিখে কি ৰিজাল্ট ওলাব বা নোলাব সেই তাতে চিন্তা কৰা হোৱা নাছিলে তাতে চিন্তা কৰা হৈছিলে যে আমি অনাগত দিনত বা 2024 চনৰ যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব 2024 চনত আমি যাতে ভালতকৈ ভাল আমি ৰিজাল্ট প্ৰদৰ্শন কৰিব পৰা যায় তাৰ কাৰণে চিন্তা চৰ্চা কৰা হৈছে মোৰ প্ৰশ্নটো আপুনি ক'লে মোৰ প্ৰশ্নটো হয় আমি জাতীয়তাবাদৰ কথা পাতি আছিলোঁ সেই জাতীয়তাবাদত অসমৰ জনবিন্যাসৰ কথা পাতি থকা হৈছে অসমৰ জনবিন্যাসত বিবিধতা আছে অসমৰ জনবিন্যাসত পোমুৱা মুছলমানসকল আছে অসমৰ জনবিন্যাসত ভাৰতবৰ্ষৰ আন ৰাজ্যৰ পৰা বিহাৰ পশ্চিমবংগ বা ৰাজস্থানৰ পৰা অহা লোকসকলো আছে গতিকে সেই লোকসকলক লৈ বা পূৰ্ববংগীয় মূলৰ লোকসকলক লৈ জাতীয়তাবাদ সম্ভৱনে নিশ্চিতভাৱে সম্ভৱ আপুনি দেখিছে যে 1996 চনত যেতিয়া অসম গণ পৰিষদৰ দ্বিতীয়বাৰৰ চৰকাৰ গঠন হৈছিলে সেই সময় কিন্তু মানকাছাৰৰ পৰাও এম এল এ কিন্তু এ জি বিৰ পৰা হৈছে আপুনি বৰাকবেলিৰ পৰাও কিন্তু বহুত এম এল এ আহিছিলে সেই সময়ত সাতজনকৈ মুছলমান মানুহক তেতিয়া মন্ত্ৰী দিয়া হৈছিলে গতিকে তেওঁলোক যদি এম এল এ হৈ নিৰ্বাচিত হৈ আহিছে কাৰণে মই কৈছো মই আপুনি আপুনি মিয়া জনগোষ্ঠীৰ কথা কৈছে বা বৰাকবেলি যিসকল বঙালী সম্প্ৰদায়ৰ মানুহ কেৱল মিয়া জনগোষ্ঠী নহয় মই অসম বিহাৰ পশ্চিমবংগ সকলো লোকৰ কথা কৈছো সকলোৱে কিন্তু বিচাৰিছিল আজি অংকাৰমল আগৰৱালক কিন্তু ধুবুৰী সমষ্টি যেতিয়া কেণ্ডিডেট কৰিছিলে ৰাইজে কিন্তু ভোট দিছিলে জিকিব পৰা নাই বেলেগ কথা গতিকে অসমত যিসকলে বসবাস কৰি আছে সকলোৱে কিন্তু আঞ্চলিকতাবাদী এই আদৰ্শত বিশ্বাস কৰে আৰু বিচাৰে সকলোৱে যে আমি অসম আৰু অসমীয়া জাতিৰ উন্নয়ন হ'ব লাগে গতিকে কেন্দ্ৰই যি বঞ্চনা কৰি থাকে বা কেন্দ্ৰই যি মাহিমাকৰ দৃষ্টিৰে আমাক চাই থাকে এই কথাটো অসমত বসবাস কৰা প্ৰত্যেকে কিন্তু ইয়াত প্ৰতিবাদ কৰে আৰু সেই প্ৰতিবাদটো ভোটৰ আকাৰে প্ৰতিবাদ কৰিবৰ কাৰণে সকলোৱে প্ৰস্তুত হৈ থাকে কিন্তু আজিৰ যিটো পৰিৱেশ হৈছে আজি বিজেপি দলে যে যেনেকৈ আগ্ৰহণ কৰিছে বা তেখেতসকলে যেনেকৈ মানুহৰ মনত বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি দি মানুহৰ মনত সোমাবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে বা বহুত প্ৰলোভন দিছে যে শৰাইঘাটৰ শেষ কৰোঁ বুলি কৈছে মোগলৰ আগ্ৰহণক নিক্ষেপ কৰিম বুলি কৈছে এনেকুৱা ধৰণৰ কথা যি কিছুমান কৈ যেতিয়া মানুহৰ মাজত সোমাই গৈছে মানুহে সাময়িকভাৱে এই কথাবিলাক পাহৰিছে পাহৰি পিনি বিজেপিৰ এই কথাবিলাকতে বিশ্বাসত লৈ মানুহে ভোট প্ৰদান কৰিছে দুবাৰকৈ চৰকাৰ আহিছে এইটো অস্বীকাৰ কৰি লাভ নাই কিন্তু প্ৰশ্ন হৈছে যে প্ৰত্যেকজন অসমীয়া মানুহে আজিও ভাবি আছে যে আমাৰ শাসন আমি কিয় নিজে নকৰোঁ আমি আমাৰ শাসন আমি নিজে কৰিব লাগিব আমাৰ অসমৰ সম্পদৰ ওপৰত আমাৰ অধিকাৰ থাকিব লাগিব আজি কয়লাৰ কথাই কওক তেলৰ কথাই কওক এই যি শোষণ চলি আছে আমাৰ ওপৰত এই শোষণৰ পৰা আমি বঞ্চিত আমি বাচিব লাগিব বাচিবলৈ হ'লে আমাৰ নিজৰ শাসন আমি নিজে যেতিয়ালৈকে কৰিব নোৱাৰিম এই কথাটো আজি প্ৰত্যেকজন অসমীয়াই অনুভৱ কৰে অৰ্থাৎ বিজেপি আমাৰ নিজৰ নহয় বিজেপি আমাৰ নিজৰ নহয় দিল্লীৰ এটা নিশ্চিতভাৱে কথাটো প্ৰত্যুত্তৰ ল'ম এটা বাণিজ্যিক বিৰতি ল'ব লাগিব বাণিজ্যিক বিৰতিৰ পিছত পোনে পোনে মই সুভাষ দত্ত ডাঙৰীয়া আৰু তুলাৰাম গগৈ ডাঙৰীয়া তেওঁলোকৰ ওচৰলৈ যাম প্ৰশ্নটো হৈছে বিজেপি আৰু এ জি পিৰ মাজত পাৰ্থক্য নোহোৱা হৈ গৈছে নেকি দুই দল দুয়োটা দলেই একাকাৰ হৈ গৈছে নেকি দুয়োটা দল দুয়োটা দলৰে শাসন অসমত ৰাজনৈতিক মিত্ৰতা দুয়োটা দলৰে আছে সেই তাৰ কাৰণে দুয়োটা দল এক প্ৰকাৰ একাকাৰ হৈ গৈছে নেকি চিন্তাধাৰাৰ দিশৰ পৰা সেইটো তেওঁলোকলৈ মোৰ প্ৰশ্ন থাকিব আৰু আন আন প্ৰবক্তাসকলৰ প্ৰত্যুত্তৰ ল'ম এটা বাণিজ্যিক বিৰতি ল'ম শীঘ্ৰে ঘূৰি আহিম